হ্যালো এভরিওয়ান, ওয়েলকাম টু আওয়ার চ্যানেল জানিবৰ মন। আজি আমি মাইস্কুলৰ ওপৰত প্ৰেক্টিকেল ভিডিঅ' লৈ আহিছোঁ। এইবাৰ মাইস্কুলৰ ভিডিঅ' দিয়াত অলপ দেৰি হ'ল, অলপ ব্যস্ততাৰ কাৰণে আমি ভিডিঅ'টো আপলোড কৰিব পৰা নাছিলোঁ, তাৰ বাবে আমি দুঃখিত। চ' এতিয়া তোমালোকে আমাৰ এই ভিডিঅ'টো অলপ মনোযোগ দি চাবা শেষলৈকে। তো এতিয়া আমি কুৱেশ্যনটোলৈ আহোঁ। কুৱেশ্যনটোত কৈছে, ৰাইট মাইস্কুল কুৱেৰি টু ক্ৰিয়েট এ টেবুল কাষ্টমাৰ বেছ অন দ্য স্পেচিফিকেশ্যন শ্বোন ইন দ্য ফলোইং টেবুল। ইনচাৰ্ট ফাইভ ৰেকৰ্ডছ এণ্ড ডিছপ্লে ইটছ কণ্টেণ্টছ। ইয়াতে তোমালোকক যোনটো টেবুল দিয়া আছে তলত, এই টেবুলখনৰ ওপৰত তোমালোকক বেচ কৰি পিনে কাষ্টমাৰ নামেৰে এখন টেবুল মাইস্কুৱেলত ক্ৰিয়েট কৰাৰ কথা কৈছে। টেবুলখনত ইনচাৰ্ট ফাইভ ৰেকৰ্ডছ এণ্ড ডিছপ্লে ইটছ কণ্টেণ্টছ। টেবুলখনত তোমালোকক পাঁচটা ৰেকৰ্ড ইনচাৰ্ট কৰিব দিছে আৰু প্ৰত্যেক ৰেকৰ্ডৰে কণ্টেণ্টছখিনি তোমালোকক ডিছপ্লে কৰি দেখাবলৈ দিছে। তো তোমালোকক আমি চলিউশ্যনটো দি দিছোঁ, তোমালোকে চলিউশ্যনটো চাই নিজে টাইপ কৰি প্ৰেক্টিচ কৰিবা, কপি পেষ্ট কৰিব ট্ৰাই নকৰিবা। আৰু এই চলিউশ্যনটো তোমালোকক এক্সামত দিয়া নাথাকে, জাষ্ট প্ৰেক্টিচৰ কাৰণেহে তোমালোকক এই চলিউশ্যনটো আমি ইয়াতে টাইপ কৰি দিছোঁ। আৰু তোমালোকক দেখাই দিম কেনেকৈ ইউজ কৰিব লাগে বস্তুখিনি। টেবুলখন তোমালোকে দেখাই পাইছা, এইখন টেবুল হয়। আৰু টেবুলখনত যি যি ইনফৰ্মেশ্যন দিয়া আছে, এইটোৰ ওপৰত তোমালোকৰ বেছ কৰি কাষ্টমাৰ নামেৰে এখন টেবুল মাইস্কুলত বনাব লাগিব। তো এতিয়া আমি ষ্টাৰ্ট কৰোঁ। তাৰ কাৰণে আমি মাইস্কুলৰ কমাণ্ড লাইনটো অপেন কৰিলোঁ। মাইস্কুৱেল হয় এটা অপেন কৰি ল'বা, ক্লিক কৰি পিনে এটা পাছৱৰ্ড দিয়া আছে, পাছৱৰ্ডটো মই টাইপ কৰি অপেন কৰিম। চ' তোমালোকৰ মাইস্কুৱেলটো অপেন হৈ গ'ল। এতিয়া ইয়াতে আমি কি কৰিব লাগিব, এখন ডাটাবেছ ক্ৰিয়েট কৰিব লাগিব ফাৰ্ষ্ট, য'ত আমি টেবুলখন বনাম, ঠিক আছে। আৰু সেই ডাটাবেছখন বনাবৰ কাৰণে ক্ৰিয়েট ডাটাবেছ বুলি এই কমাণ্ডটো ইউজ কৰিব লাগিব। আৰু মই অৰুণ নামেৰে ডাটাবেছখন বনাম। তোমালোকৰ নিজৰ নাম দি পিনেও তোমালোকে বনাব পাৰা। মই অৰুণ নামেৰে বনাম। তো মই কপি কৰি লৈছোঁ এইখিনি, তোমালোকে টাইপ কৰি ল'বা দেই। কপি আৰু এতিয়া পেষ্ট কৰি দিম। তোমালোকে ক্ৰিয়েট ডাটাবেছ অৰুণ নামেৰে টাইপ কৰিবা, তাৰপিছত এণ্টাৰ। চোৱা, কুৱেৰি অ'কে ওৱানৰ এফেক্টেড, মানে তোমালোকৰ অৰুণ নামেৰে যোনখন ডাটাবেছ আছিলে সেইখন ক্ৰিয়েট হৈ গৈছে মাইস্কুৱেলত। তো এতিয়া আমি এই ডাটাবেছখন হৈছেনে হোৱা নাই কনফাৰ্ম কৰিও চাব পাৰা। তাৰ বাবে তোমালোকে শ্ব' ডাটাবেছ বুলি লিখিব লাগিব। ইয়াতে শ্ব' ডাটা বেচেছ, ডাটাবেছ বুলি নিলিখিবা দেই, ডাটা বেচেছ বুলি লিখিবা, তাৰপিছত চেমিকলন, এণ্টাৰ। এতিয়া চোৱা, কিছুমান ডিফল্ট তোমালোকৰ ডাটাবেছ বনোৱা আছে আগৰ পৰাই মাইস্কুৱেলত, তাৰ ভিতৰত অৰুণ দেখা পাইছে তোমালোকৰ, এইটো ইয়াতে নতুনকৈ ডাটাবেছ এটা ক্ৰিয়েট হৈ গ'ল। এতিয়া আমি এই ডাটাবেছটো ইয়াতে ইউজ কৰিব লাগিব। তাৰ বাবে কি কৰিব লাগিব, অৰুণ নামৰ যোনখন ডাটাবেছ আছে ইয়াৰ ভিতৰত আমি কাষ্টমাৰ নামেৰে এখন টেবুল বনাব লাগিব। তাৰ বাবে টাইপ কৰিব লাগিব ইউজ অৰুণ, ঠিক আছে। ইয়াতে লিখি টাইপ কৰিবা ইউ এছ ই ইউজ অৰুণ চেমিকলন এণ্টাৰ। চোৱা, ডাটাবেছ চেঞ্জ, মানে তোমালোকৰ এই ডাটাবেছখন ইউজ কৰি আছা এতিয়া। এতিয়া ইয়াৰ ভিতৰত আমি এতিয়া টেবুলখন বনাব লাগিব। টেবুলখন বনাবৰ বাবে তোমালোকৰ ইয়াতে যি স্পেচিফিকেশ্যন দিয়া আছে সেইটো মতে তোমালোকে কমাণ্ড লিখিব লাগিব। আমি ইয়াতে কমাণ্ডটো লিখিছোঁ, তোমালোকে টাইপ কৰি ল'বা। টাইপ কৰিলেহে তোমালোকৰ প্ৰেক্টিচ হ'ব, ইয়াৰ পৰা কপি কৰিব ট্ৰাই নকৰিবা। যেনেকৈ দিয়া আছে তোমালোকৰ কমাণ্ডখিনি সেনেকৈ ইউজ কৰিব লাগিব, যেন এটাও তোমালোকৰ কমাণ্ড যেন ভুল নহয়। তো মই এইখিনি কপি কৰি লওঁ, কপি কৰি ইয়াতে পেষ্ট কৰি দিম। চোৱা, মই পেষ্ট কৰি দিছিলোঁ, লগালগ তোমালোকৰ ইয়াতে টেবুলখনো ক্ৰিয়েট হৈ গ'ল। এতিয়া এই টেবুলখনৰ ইনফৰ্মেশ্যনটো কেনেকৈ চাবা, তাৰ বাবে তোমালোকে টাইপ কৰিব লাগিব ডেছক্ৰিপশ্যন কাষ্টমাৰ বুলি। যিহেতু আমি কাষ্টমাৰ নামেৰে টেবুল বনাইছিলোঁ, টেবুলখনৰ তোমালোকক কমপ্লিট ইনফৰ্মেশ্যন ডিছপ্লে কৰাব যদি আমি এই কমাণ্ডটো ইউজ কৰোঁ, ঠিক আছে। চ' মই এতিয়া এই কমাণ্ডটো ইউজ কৰিম, কপি, ইয়াতে মই পেষ্ট কৰি দিলোঁ, এতিয়া এণ্টাৰ। চোৱা, ইয়াতে তোমালোকৰ টেবুলখন ক্ৰিয়েট হৈ গ'ল কাষ্টমাৰ নামেৰে। কাষ্টমাৰ আই ডি ইণ্টিজাৰ 11, কাষ্টমাৰ নেম ভাৰ্কাৰ 20, কাষ্টমাৰ মোবাইল ভাৰ্কাৰ 11, আৰু কাৰ্ড কেটাগৰী কেৰেক্টাৰ 1, ঠিক আছে। ইয়াতে যিহেতু তোমালোকক টেবুলখনত দিয়া আছিলে, তাৰপিছত কি কৰিব লাগিব, ইয়াতে টেবুলখনৰ ভিতৰত পাঁচটা ৰেকৰ্ড আমি ইনচাৰ্ট কৰিব লাগিব আৰু লগতে প্ৰত্যেক ৰেকৰ্ডৰে আমি কণ্টেণ্টছখিনিও ডিছপ্লে কৰি দেখুৱাব লাগিব। পাঁচটা ৰেকৰ্ড আমি টাইপ কৰি থৈ দিছোঁ, ইয়াতে তোমালোকে নিজে টাইপ কৰি ল'বা।
প্ৰেক্টিছৰ কাৰণে। তো ফাৰ্ষ্ট আমি ৰেকৰ্ডটো এবাৰ দেখুৱাই দিওঁ তোমালোকক, মানে মই কপি কৰি দেখুৱাম, তোমালোকে টাইপ কৰিবা কপি, এটা মই পেষ্ট কৰি দিম। চ' পেষ্ট কৰি দিলোঁ, ইয়াতে ইনচাৰ্ট ইনটু কাষ্টমাৰ ভেলুজ, ইয়াতে আছে ইনচাৰ্ট ইনটু কাষ্টমাৰ ভেলুজ, তাৰপিছত ফাৰ্ষ্ট ব্ৰেকেট ষ্টাৰ্ট, ওৱান টু হ'ব তোমালোকৰ কাষ্টমাৰ আই ডি, তাৰপিছত মানিছটো হ'ব কাষ্টমাৰ নেম, তাৰপিছত ফোন নম্বৰটো হ'ব তোমালোকৰ কাষ্টমাৰ মোবাইল, আৰু এইটো হ'ল তোমালোকৰ কাৰ্ড কেটেগৰী। ঠিক আছে, এতিয়া ছেমিকল দি পিনে এণ্টাৰ কৰিম। চোৱা কুৱেৰি অ'কে ওৱান ৰ এফেক্টেড। ঠিক আছে, তোমালোকৰ এইটো ৰেকৰ্ড ইনচাৰ্ট হৈ গ'ল। এই ৰেকৰ্ডটো চাওঁ বাবে তোমালোকে কি টাইপ কৰিব লাগিব, ইয়াতে দিয়া আছে ছিলেক্ট ষ্টাৰ ফ্ৰম কাষ্টমাৰ। আমি এতিয়ালৈকে এটা ৰেকৰ্ডহে ইনচাৰ্ট কৰিছোঁ দেই, গোটেইখিনি পাঁচটা কৰা নাই, এটা কৰিলোঁ। এতিয়া এই এটা ৰেকৰ্ড চাবৰ কাৰণে ছিলেক্ট ষ্টাৰ ফ্ৰম কাষ্টমাৰ। ঠিক আছে, এইটো কপি কৰি লওঁ, কপি, তাৰপিছত ইয়াতে পেষ্ট কৰি দিলোঁ। এতিয়া এণ্টাৰ প্ৰেছ কৰিম। চোৱা আমি এই কমাণ্ডটো ইয়াতে লিখাৰ কাৰণে চ' ৰেকৰ্ডটো তোমালোকৰ ধুনীয়াকৈ ইনচাৰ্ট হৈ গৈছে। চ' এতিয়া আমাৰ এটাহে ৰেকৰ্ড ইনচাৰ্ট হ'ল, এতিয়া বাকীখিনি ইনচাৰ্ট কৰিবৰ কাৰণে আকৌ তেনেদৰে তোমালোকে টাইপ কৰিবা। তোমালোকে এইখিনি একেলগে গোটেইখিনি টাইপ কৰিব পাৰা এটা টাইমতে, মই জাষ্ট তোমালোকক দেখাবৰ কাৰণে ফাৰ্ষ্টটো এনে তোমালোকক কপি কৰি দেখুৱাইছিলোঁ। চ' এতিয়া বাকীখিনি তোমালোকক কপি পেষ্ট কৰি দেখুৱাই দিওঁ, কপি তাৰপিছত পেষ্ট। ঠিক আছে, এই চাৰিটা আকৌ ৰেকৰ্ড ইনচাৰ্ট হৈ গ'ল, টোটেল এতিয়া পাঁচটা হ'ল। এতিয়া মই গোটেইখিনি আহিছেনে অহা নাই চাবৰ বাবে আকৌ তোমালোকে এই কমাণ্ডটো ইউজ কৰিবা, ছিলেক্ট ষ্টাৰ ফ্ৰম কাষ্টমাৰ, ছিলেক্ট ষ্টাৰ ফ্ৰম কাষ্টমাৰ, ছেমিকলন, এণ্টাৰ। চোৱা এই গোটেইকেইটা ৰেকৰ্ড ইনচাৰ্ট হৈ গ'ল, যিহেতু কুৱেশ্যনটোত কৈছিলে তোমালোকক ইনচাৰ্ট ফাইভ ৰেকৰ্ডছ এণ্ড ডিছপ্লে ইটছ কণ্টেণ্টছ, সেইকাৰণে আমি পাঁচটা ৰেকৰ্ড ইয়াতে ইনচাৰ্ট কৰিলোঁ, এটা দুটা তিনিটা চাৰিটা আৰু পাঁচটা, পাঁচটা ৰেকৰ্ড ইনষ্টল কৰিলোঁ। আৰু গোটেইখিনি তোমালোকৰ ডিটেইলছখিনিও কণ্টেণ্টছখিনিও তোমালোকক ইয়াতে ডিছপ্লে কৰি দেখুৱাই দিলোঁ। ঠিক আছে, তোমালোকৰ এক্সামত এনেকৈ দেখুৱাব লাগিব যদি এনেকুৱা ধৰণৰ কুৱেশ্যন আহে মাইস্কুলৰ ওপৰত। অলপ তোমালোকৰ ভেলুবিলাক চেঞ্জ কৰি দিব পাৰে, তোমালোকে ভয় খাব নালাগে, এইটো প্ৰেক্টিছ কৰা, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে মাইস্কুলত। চ' মই এটা কথা কৈ দিওঁ ইয়াতে, যে এইবোৰ তোমালোকক জাষ্ট ছাজেশ্যন হিচাপে তোমালোকক দিছোঁ, অলপ যেন আইডিয়া হয় কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে। তোমালোকে আমাৰ ভিডিঅ'ৰ বাহিৰেও তোমালোকে নিজৰ স্কুলত যি যি শিকাইছে ছাৰতে সেইবোৰো চাবা, তেতিয়া তোমালোকৰ আৰু অলপ ইজি হৈ যাব। ঠিক আছে, এতিয়া আৰু তোমালোকে দেখা পালাই কুৱেশ্যনত যেনেকৈ কৈছিলে আমি তেনেকৈ সেই স্পেচিফিকেশ্যনটোৰ ওপৰত বেছ কৰি পিনে আমি বনালোঁ টেবুল এখন কাষ্টমাৰ নামেৰে, অৰুণ নামৰ ডাটাবেজৰ ভিতৰত। ঠিক আছে, ফাৰ্ষ্ট ষ্টেপ হ'ল তোমালোকৰ ডাটাবেজখন ক্ৰিয়েট কৰিব লাগিব, সেইটো হ'ল ক্ৰিয়েট ডাটাবেজ। তুমি যি নামেৰে ডাটাবেজখন নবনোৱা, মই অৰুণ নামেৰে ডাটাবেজখন বনাইছোঁ। চ' তাৰপিছত তোমালোকে ডাটাবেজখন ক্ৰিয়েট হৈছেনে হোৱা নাই চাবৰ বাবে শ্ব' ডাটাবেজ, তাৰপিছত ছেমিকলন দি পিনে এণ্টাৰপ্ৰেজ কৰিবা। যি যি ডাটাবেজ আছে চব ডিছপ্লে হ'ব, চ' ইয়াতে তোমালোকে তোমাৰ নিজৰ ডাটাবেজখন দেখা পাই যাবা। মই অৰুণ নামেৰে বনাইছিলোঁ, ইয়াতে অৰুণ নামৰ ডাটাবেজখন ডিছপ্লে হৈছে। তো ইয়াৰ পিছত এই ডাটাবেজখন ইউজ কৰিবৰ কাৰণে নিজৰ ডাটাবেজখন তাতে ইউজ লিখিব কমান, আৰু তোমাৰ যি নামেৰে চাইছিলা সেই নামটো ইয়াতে দি দিবা। মই অৰুণ দিছোঁ, তাৰপিছত ছেমিকলন এণ্টাৰ দিবা, তাৰপিছত সেইটো ডাটাবেজ তোমালোকৰ ইউজ হ'ব। তাৰপিছত তোমালোকে ক্ৰিয়েট টেবুল কাষ্টমাৰ বুলি যোনটো আছে ইয়াতে মই দেখাই দিছোঁ, চোৱা ক্ৰিয়েট টেবুল কাষ্টমাৰ, কাষ্টমাৰ আই ডি ব্ৰেকেটত প্ৰাইমেৰী কি কমা কাষ্টমাৰ নেম ভাৰ্কাৰ 20 নট নাল, তাৰপিছত কমা কাষ্টমাৰ মোবাইল ভাৰ্কাৰ, তাৰপিছত নট নাল, তাৰপিছত কমা আছে কাৰ্ড কেটেগৰী কাৰ ব্ৰেকেট ক্লোজ, তাৰপিছত ছেমিকলন, যোনটো তোমালোকক ইয়াতে দিয়া আছে এইখিনি টেবুলখন বনাবৰ কাৰণে যোনখিনি কমান ইউজ কৰা আছে এইখিনি ইউজ কৰিবা। সেনেকৈ তোমালোকে টেবুলখন বনাব লাগিব। তাৰপিছত তোমালোকে সেই ইনফৰ্মেশ্যনখিনি চাবৰ বাবে কাষ্টমাৰ টেবুলখনৰ ডেস্ক কাষ্টমাৰ আৰু ছেমিকলন দিবা, গোটেইখিনি ডিটেইলছ তোমালোকৰ ডিছপ্লে হ'ব। তাৰপিছত সেইখিনি বনোৱা হোৱাৰ পিছত ইয়াতে ইনচাৰ্ট পাঁচটা ৰেকৰ্ড, ইয়াতে পাঁচটা ৰেকৰ্ড ইনচাৰ্ট কৰিবা, যিহেতু কুৱেশ্যন কৈছে পাঁচটা ৰেকৰ্ড, তোমালোকে চাৰিটা ৰেকৰ্ডো দিব পাৰে, যেতিয়া ৰেকৰ্ড থাকে সেইটা ৰেকৰ্ড তোমালোকে ইনচাৰ্ট কৰিবা। আমিতো অলৰেডি দেখাই দিলোঁ তোমালোকক, তো এনেকৈ তোমালোকে বনাব লাগিব। কুৱেশ্যনত যদি ডাটাবেজখনৰ নাম মেনশ্যন কৰা থাকে তেনেহ'লে তোমালোকে সেই নামেৰে ডাটাবেজখন বনাবা, যদি মেনশ্যন কৰা নাথাকে তেনেহ'লে তোমালোকে নিজৰ নাম ইউজ কৰি বনাব পাৰা। ঠিক আছে, মই এতিয়া অৰুণ নামেৰে বনাইছোঁ। ঠিক আছে, সেই ডাটাবেজখন খুলি এই টেবুলখন বনাইছোঁ। তাৰপিছত এই টেবুলখনৰ ভিতৰত
মই রেকর্ডখিনি ইনসার্ট কৰিছো পাঁচটা রেকর্ড ঠিক আছে এতিয়া এখিনিয়ে এনেকে বনাব লাগিব তোমালোকে তাৰ কেটামান তলত মই কোয়েশ্চন দিছো আৰু কোয়েশ্চন আছে এড এ কলাম স্যালারি আফটার কাস্টমার মোবাইল ঠিক আছে যদি ধরে লওয়া এইগুলো তোমার কলাম আছে যদি তোমালোক এটা আরো নতুনকে কলাম এড করব দিছে স্যালারি কলামটা যদি এড করব দিছে তার বাবে তোমালোকে এড করব হবে এই কমান্ডটো ইউজ করব লাগিব ঠিক আছে অল্টার টেবুল কাস্টমার টো হল তোমালোকৰ টেবুলখনৰ নাম হেতু দিবই লাগিব তাৰছত এড স্যালারি ইন্ট আফটার কাস্টমার মোবাইল ঠিক আছে মানে তোমার এই কাস্টমার মোবাইল যোনটো আছে ইয়ার পিছত এটা নতুনকে কলাম এটা ক্রিয়েট হয়ে যাব স্যালারি নামে তারপর রিনেম দ্য টেবুল কাস্টমার টু কাস্টমার ডিটেলস এটা তোমালোকর যদি রিনেম করব দিছে যোনখন টেবুল তোমালোকে বনাইছা কাস্টমার নামে সেখন যদি বেলেগ নামে রিনেম করব দিছে কাস্টমার ডিটেলসে তাই তোমালোকে এই কোডটো তলর ইউজ করব লাগবে যোনটো এই কমান্ডটো আছে এই কমান্ডটো ইউজ করব লাগবে চা অল্টার টেবুল তারপর কাস্টমার যোনটো আগর পুরোনা নামটো আছে দিব লাগিব তারপর রিনেম তারপর কাস্টমার ডিটেলস ঠিক আছে টেবুলখনের নাম তোমালোকৰ রিনেম হয়ে যাব কাস্টমার ডিটেলসে আর তারপর থার্ড টু হল মডিফাই দ্য সাইজ অফ দ্য কলাম কাস্টমার নেম টু 30 ইয়াতে তোমালোকক কাস্টমার যে নেম আছে কলামটোত এই কলামটোর যদি ক্যারেক্টারটো সাইজ বড়াব লাগে যেহেতু তোমালোকৰ কোডটো দিয়া আছে ইয়াতে আমি দি দিছিল থৈ দিয়া আছে ক্যারেক্টার 20 সাইজ ঠিক আছে কাস্টমার নেমর ক্যারেক্টার সাইজ 20 দিয়া আছে যদি 30 করব লাগে তেনে তোমালোকে অল্টার টেবুল কাস্টমার ডিটেলস কাস্টমার ডিটেলস এটা তোমালোকে টেবুলখন নাম কাস্টমার ডিটেলস কি হয়ে গেছে আগতে কাস্টমার আছিলে চেঞ্জ করার পিছত কাস্টমার ডিটেলস হয়ে গেছে সেইকাৰণে তোমালোকে কাস্টমার ডিটেলস বলে টেবুলখন নাম মেনশন করব লাগিব তারপর মডিফাই কাস্ট নেম আর ভার্কার 30 হেনেকে তোমালোকে কোডটো টাইপ করব লাগিব তেতিয়া তোমালোকর যোনটো আগতে এতে 20 আছিলে সেইটো 30 হৈ যাব ঠিক আছে সো আজিৰ কাৰণে ইমানে আছিলে যদি তোমালোকে কিবা বুজি পোৱা নাই আমাক কমেন্ট কৰি জনাবা আৰু আমি এটা গ্ৰুপৰ লিংক দি দিম তোমালোকক ফেসবুক গ্ৰুপৰ কিবা যদি ডাউট আছে তোমালোকে তাতে আমাক টেক্সট কৰিব পাৰা আমি তাত রিপ্লাই দিব ট্রাই করিম সো তোমালোকে এক্সামটো ভালকে দিবা যদি ভিডিওটো ভাল লাগিছে লাইক করিবা শেয়ার করিবা লগতে সাবস্ক্রাইব করিবা চ্যানেলটো আৰু ফ্রেন্ডসৰ লগত শেয়ার করিবা ধন্যবাদ।